मैं अपना कब विचार आसाम माइनॉरिटी डेवलपमेंट माइनॉरिटी कहते बुझा पांचा धर्मी गोष्ठी ख्रीस्टान जैन शिख बुद्धिस्ट और इस्लाम किंतु आमार मजद संख्यालघु कले आमी खाली मुसलमान बोली भाव किंतु नहय संख्यालघु पांच जाति मैं प्रथम अशेष धन्यवाद ज्ञापन करिछु आमार माननीय मुख्यमंत्री डांगरिया हिमंत विश्व शर्मा डांगरिया तेखेते मुक एई पदर उपयुक्त बुली एई पदक मुक दिसे और मैं अपना आगत प्रतिश्रुति दिछु आमार एई आसाम माइनॉरिटी डेवलपमेंटर जी माइनॉरिटी सकल आसे तेउलुकर शिक्षा दीक्षा आमि केनेकै आगबढ़ाई लई जाब पारु केनेकै तेउलुकर उन्नयन हब पारे हेई विषय आमि विभिन्न चिंताधारा करिछु आपोनालोके जाने एटा जातिक जदि ध्वंस करिब हय हेई जातिर शिक्षार मानदंड इमान निम्न करि दिब हेई जातिक मारार कारणे बंदूक आरु बम ना लागे आमार शिक्षार मानदंड इमान निम्न हो गईसे आमि आग बाढ़िब परा नाय आमि किछु जातिर लगत ताल मिलाई चलिब परा नाय आमार मजत डॉक्टर इंजिनियर आईएएस अफिसर साइंटिस्ट एबिला कमी गईसे गति के आमि जदि आग बाढ़िब हय और ए समाजत जदि आमि थाकिब हय भाल कय दुनिया कय आमार शिक्षा दरकार और शिक्षा लई आमि आग बाढ़िब पारु आमार कोनो आरो उपाय नाय आमार नबी हजरत मुहम्मद सल्लल्लाहु अलैहि वसल्लमे कइसिले शिक्षा जदि लब हय आपोनालोके चाहे चीन लैके जाओ शिक्षा उपार्जन करक तो मैं अपने लोगों को कैसू मोर चिंताधारा बेलेग धरणर मैं लाओसत आसियान एटा डिपार्टमेंटत आसिलु मैं प्रेसिडेंट आसिलु आसियान कोते देश दसटा देश बुझाए कम्बोडिया लाओस वियतनाम इंडोनेशिया मालेशिया सिंगापुर फिलिपीन ब्रुनाई और म्यांमार तात आमाक शिकोवा हैछे मानुहक आपुनी मास धरी निदिब मास खोवार कारणे आपुनी मानुहक मास धरा शिकाओक तेओ निजे मास धरी खोवा शिकाओक मोर एई चिंताधारा आमार माइनॉरिटी मानुहक केनेकै आमि आत्मनिर्भरशील करिब पारु जदि एटा मानु बा एटा आमार लरा छोवाली जदि आत्मनिर्भरशील होइ जाय तेओ कोनो एको फाइनेन्सियल सहाय करिब नालागे সেইকাৰণে আমি বিভিন্ন ধৰণৰ আঁচনি আনিব বিচাৰি আছো যেহেতু তেওঁলোকে মাহত পাঁচ দহ হাজাৰ টকা উপাৰ্জন কৰিব পাৰে আৰু নিজৰ পৰিয়ালক লৈ চলিব পাৰে এই আঁচনি কেইটা এতিয়া মই ক'ব নোৱাৰো যিহেতু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এতিয়ালৈকে তেওঁ এইটো মোক অনুমতি দিয়া নাই পোৱাৰ পাছত আপোনালোকৰ মাজত আঁচনিবিলাক লৈ আহিম মই ভাবোঁ আমি এই অটো রিক্সা এই পাওয়ার টেইলার পানির মেশিন এইবিলাক যেতিয়া দিয়া হয় প্রথমতে তেওঁলোকে কিবা এটা পয়সা দিব লাগে এটা এটা বস্তু পোৱাৰ আগত ইয়াৰ পাছত তেওঁলোক ডিলাৰ ওচৰত যায় যদি এক লাখ বিশ হাজাৰ টকা হয় ই রিক্সা তেওঁলোকে সত্তর হাজাৰ টাকাও বিকি আহি যায় না সরকারের ভাল হল না মানুষের ভাল হল গতি এইবিলাকর আঁতরাই আমি শিক্ষা দীক্ষা স্কিল ডেভেলপমেন্ট আমি মানুষক আত্মনির্ভরশীল কেন করব পারি সেই ব্যবস্থা সেই আসনি মই লব বিচার আপনাদের জানে মই এক দুখিয়া পরিয়ালের পর আসিল মই মোর ১৮ বছর থাকুতে মই ৫০০ টাকা লৈ মই মোর জিন্দেগি স্টার্ট করেছিল মোর পরিয়ালের আর্থিক অবস্থা খুব ভাল নাছিলে মই পড়াশুনা এৰি উপার্জনের কারণে ওলাই গৈছিলো আর মোর অন্তরাত্মা কৈছিলে মই সদায় লাওসত গলে ডাঙর মানুষ হম লাওসত গলে পয়সা গুটাব পাৰিম আর উপরওয়ালার কিবার আজি মোর সব হয়েছে গতি আজি ইয়াত বহি থাকা ইউথ যুবকসকলক মই কব বিচাৰি আছো আপোনালোকে আপোনাৰ অন্তরের কথা শুনিব
শিক্ষা দীক্ষাত আগবাড়ি যাওক, যোনটো আপোনাৰ অন্তরে কয় সেইটো কৰক। মই যদি পাৰিছো আপোনালোকে পাৰিব, ইনশাআল্লাহ আপোনালোকে পাৰিব। আমাৰ প্ৰত্যেকৰ মাজত এটা খুব ডাঙৰ গুণ আছে, আমাৰ মাজত এটা কেপাসিটি আছে, আমাৰ ভিতৰত এটা খুব ভাল শক্তি আছে। এই শক্তি যদি আমি বুজি লম আৰু সেই পথে যদি আমি আগবাঢ়ি যাওঁ, আমাক কোনে ৰখাব নোৱাৰে। আপোনাৰ ডক্টৰ হ'ব মন যায় ডক্টৰ হওক, ইঞ্জিনিয়াৰ হ'বলে মন ইঞ্জিনিয়াৰ হওক, কিন্তু অনুৰোধ কৰিছোঁ আপোনালোকক, আজি ইয়াত এক বছৰ, কালি তাত দুমাহ, তেনেকুৱা নকৰিব। মই ক'ব বিচাৰি আছোঁ, মোৰ এই সময়ছোৱাত মই মহিলা শক্তি আৰু মই মহিলা শিক্ষাৰ ওপৰত সবতকৈ বেছি গুৰুত্ব দিছোঁ। 75 বছৰৰ পৰা পুৰুষ মানুহৰ কাৰণে কৰা হৈছে, আজি এই ঘৰৰ মূল খুঁটি যদি হয় এই মহিলাসকল, আমি যদি মহিলাসকলক শিক্ষা দীক্ষা দি তেওঁলোকক আমি যদি স্কিল ডেভেলপ কৰাই তেওঁলোকক যদি আত্মনিৰ্ভৰ কাৰ্বন কৰিব পাৰোঁ, তেওঁলোকে নিজক যদি চিকৰ বুলি ভাবে, তেওঁলোকে যদি আজি ওলাই যায়, তেওঁলোকক ভাবে যদি নহয় তেওঁ ছেল্ফ ইণ্ডিপেণ্ডেণ্ট হয়, তেওঁলোকক কিবা কৰাৰ সক্ষম থাকে, আমি তেনেকুৱা মহিলা সৃষ্টি বনাবৰ কাৰণে মই চেষ্টা কৰিম। আপোনালোকৰ সহায় লাগিব, আপোনালোকৰ যি অসুবিধা আছে, মই ওলাম আপোনালোকৰ মাজত, মই গাঁৱে গাঁৱে ফুৰিম, আপোনালোকৰ মাজত যাম, আপোনালোকৰ সুবিধা অসুবিধা শুনি মই চৰকাৰৰ আগত লৈ যাম। সেই হিচাপে আমি প্ৰজেক্ট বনাই আমি মানুহক সহায় কৰাৰ চেষ্টা কৰিম। মই ক'ব বিচাৰি আছোঁ, মই গৌৰৱ কৰোঁ, মই এজন ৰাষ্ট্ৰীয়বাদী মুছলিম, মই গৌৰৱ কৰোঁ, মই মুছলমানৰ ঘৰত পইদা হৈছোঁ, ইয়াৰ লগত মই এজন ৰাষ্ট্ৰীয়বাদী। মোৰ দেশটো আগত, আমাৰ সভ্যতা, আমাৰ সংস্কৃতি আমি পাহৰিব নালাগে। আমি জীয়াই থাকিব লাগে আমাৰ সভ্যতা আৰু সংস্কৃতি লৈ। এজন ভাল মুছলমান হওক, এজন ভাল হিন্দু হওক, এজন ভাল খ্ৰীষ্টান হওক, এজন ভাল বুদ্ধিষ্ট হওক, লগতে এজন ৰাষ্ট্ৰবাদী হওক, নিজৰ সভ্যতা লৈ চলক, নিজৰ সংস্কৃতি লৈ চলক। এজনে আজনে আনজনৰ সংস্কৃতিক শ্ৰদ্ধা কৰক, এজনে আনজনৰ উৎসৱক শ্ৰদ্ধা কৰক, তেতিয়াহে আমাৰ মিলাপ্ৰীতি হ'ব। আমি ইমান আঁতৰি গৈছোঁ, আপোনালোকে জানে মই সৰু আছিলোঁ, মোৰ স্কুলত মিলাদুন নবী হয়, মই 9th পঢ়োঁ, 8th পঢ়োঁ, গোটেই ৰাতি হিন্দু ল'ৰা ছোৱালীয়ে, অসমীয়া ল'ৰা ছোৱালীয়ে, মণিপুৰী ল'ৰা ছোৱালীয়ে গোটেই ৰাতি পেণ্ডেল বনায়, চিন্নি বনায়, জোহৰৰ নমাজ হয়, চিন্নি খাই তেওঁলোকে ঘৰত যায়। সৰস্বতী পূজা হয়, আমি প্ৰতিমা লৈ আহোঁ, আমি নিজে প্ৰসাদ বাটোঁ, গোটেই ৰাতি জাগি আমি পেণ্ডেল বনাওঁ। বিশ্বকৰ্মা পূজা হয়, আমি প্ৰতিমা লৈ আহোঁ, গোটেই ৰাতিপুৱা গধূলালৈকে আমি প্ৰসাদ বাটোঁ। ক'ত গ'ল সেই দিন, ক'ত গ'ল সেই মৰম আৰু স্নেহে, ক'ত গ'ল, আমি পাহৰি গ'লোঁ। আমি আমাৰ মাতৃভূমি, আমাৰ দেশক প্ৰথম স্থান দিব লাগে, মৰম কৰিব লাগে। মৰম আৰু স্নেহৰ মাজত আমি জীয়াই থাকিম, ইয়াৰ বাহিৰে আৰু কোনো ৰাস্তা নাই, ইয়াৰ বাহিৰে ৰাস্তা নাই। আমাৰ মাজত বহুত প্ৰচাৰ হয় আমি সুৰক্ষিত নহয়, আমাৰ অসুবিধা হ'ব, এইবিলাক কথা আমি এৰি আমি শিক্ষাত মন দিব লাগিব, আমি আগবাঢ়ি যাব লাগিব, আমাৰ জাতিক আগবঢ়াই লৈ যাব লাগিব, সেইটোৱে আমাৰ লক্ষ্য হ'ব লাগে। আজি চাওক, আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেওঁ যথেষ্ট কৰ্মদায়ক আৰু অতি জনপ্ৰিয় চিফ মিনিষ্টাৰ মুখ্যমন্ত্ৰী হয়। এই তেওঁৰ সময়ত যদি আমি পৰিৱৰ্তন কৰিব নোৱাৰোঁ, আৰু কেতিয়াও নহয়, মই গেৰাণ্টি দিলোঁ। প্ৰত্যেক মানুহৰ এটা লিমিট থাকে, ৰাজনীতিক হওক, পাৰ্টিগত হওক, কিন্তু তেওঁৰ অন্তৰ
খুব ভাল তো সবক লৈ চলিব বিচাৰে যোন মানুহ যায় তেওঁ কথা শুনে সহায় কৰে গতিকে আমি এই আমাৰ সময় কিন্তু আমি নিজকে আগবাঢ়ি লৈ যোৱা মই আপোনালোকক অনুৰোধ কৰিছোঁ আপোনালোকৰ কিবা অসুবিধা হয় কিবা বস্তুৰ শিক্ষা কিবা দৰকাৰ আছে কিবা আপোনালোকৰ মাজত কিবা প্ৰজেক্ট আছে বা কিবা শিক্ষাৰ কাৰণে কিবা হয় মোক আপোনালোকে লগ ধৰিব পাৰিব আপোনালোকে মোৰ নম্বৰ আছে ডাইৰেক্ট ল'ব মোক ফোন কৰিব অফিচত যাব দেখা কৰিব মই প্ৰত্যেকজন মানুহৰ ফোন লওঁ আৰু যদি মই যদি কাৰোবাৰ মিছ কল পাওঁ ৰাতি হোৱাৰ আগত সেই মানুহজনক ফোন কৰি মই শুওঁ ইয়াৰ আগত মই নুশুওঁ মই প্ৰত্যেক মানুহক ফোন কৰোঁ যোনে মোক ফোন কৰে মোৰ কথা হ'ল মোক ৰাইজৰ কাৰণে বনাইছে ৰাইজে ফোন কৰিলে মোক পাব লাগে হোৱা নোহোৱা বেলেগ কথা কিন্তু মানুহে মোক পাব লাগে মানুহে মোক বিচাৰিলে পাব লাগে আৰু মোক পাই আছে গতিকে আপোনালোকৰ মাজত মই সদায় আহিম আপোনালোকৰ মাজত আছো মোৰ কাৰণে সকলো মানুহ সমান মই সমান চকুৰে চাই আছো সবক লৈ সবকা সাথ সবকা বিকাশ আৰু সবকা বিশ্বাস যোনটো আছে সেই বস্তু লৈ মই আগবাঢ়ি যাব বিচাৰি আছো আপোনালোকৰ মোক জনাব কোনো অসুবিধা হ'লে আৰু আমি বহুত জলদি আমি এটা ছাইট বনাব বিচাৰি আছো যাৰ যি অসুবিধা হয় সুবিধা হয় সেই ছাইটত আপোনালোকে ঢালিব পাৰিব বা আপোনালোকে দেখা পাব আমি কি কৰি আছো প্ৰত্যেক বস্তুটো আমি ট্ৰেন্সপেৰেণ্ট কৰিব বিচাৰি আছো আমি মানুহৰ মাজত লৈ আহিব বিচাৰি আছো আৰু মোৰ সবতকৈ ডাঙৰ কামটো হ'ব শিক্ষাৰ ওপৰত শিক্ষা দি আমি আগবঢ়াই লৈ যোৱা গতিকে আপোনালোকে আজি মোক ইয়াত মাতি যি আদৰণি দিলে যি মান সন্মান দিলে মই আপোনালোকৰ ওচৰত কৃতজ্ঞ আৰু মই মোৰ ইউথ ভাইবিলাকক ক'ব বিচাৰি আছো আপোনালোকে মিটিং শেষ হোৱাৰ পাছত মোক লগত লগ ধৰিব কাৰোবাৰ কিবা কথা থাকিলে বা কোনোবা যদি আমাৰ ছোৱালীও থাকে তেওঁলোকে যদি মোৰ লগত কিবা কথা পাতিব বিচাৰে মোৰ পৰা যদি কিবা এডভাইচ ল'ব বিচাৰে বা কাৰোবাৰ কিবা যদি কথা থাকে মই ইয়াত আছোঁ আপোনালোকে লগ ধৰি মোৰ লগত কথা পাতিব পাৰিব এই এই কথাষাৰ কৈ মোৰ বক্তব্য সামৰিলোঁ ধন্যবাদ ধন্যবাদ